নহয় বাইদেউ হ্যাঁ সলিজনি কেনে দেখিলি ভালে কুখলে আছে ভাল ভাল ভালে আছে কিয় তেনেকে কুলি যে মই ভালেই দেখিছো হেতুহে কৈছো এইজনী ঘৰ থকা লকে এআই নহয় কেতিয়াবা হয়তো ইয়াতকৈ ডাঙৰ বিপদত পেলাব আৰু বিপদ অহাৰ আগতে আমি সাবধান হোৱাটো ভাল কি সাবধান হ'ব মোৰ নিজৰ লৈ মোৰ কথাবোৰ শুনা হলে এনেকুৱা নহয় নহয় বৌ অ বৌ বৌ দাদা উঠক আকৌ হাত বাজিবৰ হ'ল উঠিছো বৌ ক'ত বৌ আজি সোনকালে উঠিলে নেকি সোনকালে উঠিছে বৌক দেখোন বাহিৰত নেদেখিলো বাথৰুমলৈ গৈছে চাগে অ হয় নেকি তই ইয়াতে বহি আছ মই আকৌ ভাত পানী ৰান্ধিছ বুলিহে ভাবিছোঁ প্ৰভাতে চাহ একাপ খাব খুজিছে যাচোন বাকী দেখি যাওঁ ৰ'ব গাটোৱে দেখোন কিবা ভাল লগা নাই কিয় কি হৈছে জানো ৰাতি দেখোন ভালকৈ টোপনিও নাহিলে এৰা মোৰোহে একেই অৱস্থা অলপ টোপনি আহিছিলহে ঘৰৰ মুঠচত ফেঁচা এটা ইমান বেয়াকৈ মাতিলে মোৰ যে বুকুখন একেবাৰে বেয়া লাগি গ'ল এৰা ময়ো শুনা যেন পাইছিলোঁ কি জানো হয় ঘৰখনৰ পৰা এটা সমস্যা যায়হে আন এটা সমস্যা আহি সোমায় ফেঁচাই মতালৈ চাই আন এটা সমস্যা গা কৰি নুঠেতো তেনেকুৱা নহয় অশ্ৰু এনেকৈ সমস্যা সমস্যা কৰি থাকিলে সমস্যাবোৰে আহি গাতে হেঁচা মাৰি ধৰিবহি অলপ সাহসী হ ভগৱানৰ ওপৰত বিশ্বাস ৰাখি আগবাঢ়ি যা আৰু ইমানখিনি সমস্যা ভগৱানে সমাধান কৰিছে যেতিয়া এতিয়াও আগবঢ়াই দিব ও বাইদেউ এনেকৈ ফেঁচাই মাতিলে বোলে অমংগল হয় আপুনি কিন্তু কথাবোৰ এখেতক নক'ব হা এনেই মিছামিচি চিন্তা কৰিব আৰু তেওঁ ঐ এইবোৰ লোকবিশ্বাস মানিলে ধান নেমানিলে পতান যা এতিয়া সি চাহ একাপ খাব খুজিছে নহয় যা বাগে আহক আপুনিও অঁ বৌ অ বৌ হৈছেনে নাই সোনকাল কৰক আপোনাৰ লগত মোৰ কথা কেইটামান আছে নাই দেখোন বাথৰুমতো নাই বাহিৰতো নাই বৌৱা খুবলৈ গ'ল ক'ত থাকিব পাৰে ভাল ভাল এহ ইয়াত খবৰ বিৰাট ভাল নক'ব আৰু প্ৰেমৰ নামত একেবাৰে জাত পাত একো নোহোৱাই হৈছে এগৰাকীয়েতো একেবাৰে এজন কেমেৰামেনৰ লগত একদম অপেন তাকে ক'লেহে একো কম নাই বে অঁ
কি করিব আর ভয় লাগে দিন রাতে একাকার হয়ে গেছে একেবারে ও কি করিব আর উপায় নাই চকু কান মুদি থাকো আর নিজের সম্মান বলেও কথা এটা আছে নহয় তাকে তাকে উপায় নাই হয় হয় ঠিক আছে দিয়ক ঠিক আছে ঠিক আছে দাদা ক বউ কলৈ গল বাৰু ওহ ৰাম ৰাতিপুৱাৰ পৰা একেটা কথাতে লাগি আছো ন বউ কলৈ গল মই কেনেকৈ জানি আপুনি বাথৰুমত থকা বুলি কোৱাৰ কাৰণে ইমান দেৰি বাট চালো কিন্তু এতিয়াহে গম পালো বউ যে বাথৰুমত নাই ৰাতিপুৱা সোনকালে উঠিল চাগে ক'ৰবালৈ ওলাই গৈছে আপুনিও যে কি কথা কয় সকলোতকৈ সোনকালে মই উঠিছো আৰু বউকটো মই দেখা নাই আগফাল পাছফাল সকলোতে চালো আপুনি কথাটো গুৰুত্ব দিয়ক বউ কিন্তু কটোৱেই নাই হ'ব দে তই এখন মেলি দে গুচোন যা অজান কোৱা কি বুলি ক'লা নহয় ধেমালি কৰিছিলোঁ কোৱাচোন তুমি কি উঠাই নাই নেকি কি কোৱা হে মই ৰাতিপুৱাই উঠিলোঁ চাইক্লিং কৰি আছোঁ কোৱা ইমান ৰাতিপুৱাই ফোন কৰিলা যে আজি নহয় মোৰ আচলতে তোমাক লগ পাবলগীয়া আছিলে মোক লগ পাব লগা আছে তেনেহ'লে তুমি যিমান পাৰা সোনকালে আহিবা অঁ ঠিক আছে বাৰু যাম দিয়া পিছে কিয় মাতিছা কোৱাচোন লগ পালে গম পাবাই নহয় ইমান ৰাতিপুৱাই ফোন কৰি মাতিছা যেতিয়া নিশ্চয় ভাল কথাই হ'ব নহয় জানো মই যাম দিয়া হ'ব দিয়া এতিয়া মই ৰাখোঁ আহি পালে ফোন কৰিবা অঁ অঁ ঠিক আছে হে ভগৱান আজি মই ইমান দিনে ভাবি থকা কথাটো প্ৰকাশ হ'লেই হ'ল আৰু মই ভবা কথাবোৰ হ'লে ইমান যে ভাল লাগিব নহয় কাবেৰী তোৰ বয়স বাঢ়ি গৈছে যদিও কোনো কথাই গাত লগা নাই ক'ত কেতিয়া কেনেকৈ কথা ক'ব লাগে তই নাজান নেকি তাইনো কি বেয়া কথা তুমি মনে মনে থাকা ৰুঞ্জুন নোহোৱা কথাটো তোমালোকে সহজভাৱে লোৱা নোলোৱা সেইটো তোমালোকৰ নিজৰ কথা কিন্তু এইটো সহজ কথা হৈ থকা নাই ভগৱানে নকৰক যদি কিবা অঘটন হয় তেতিয়াহ'লে কিন্তু ডাঙৰ কথা হ'ব বাইদেউ বৰ ডাঙৰ কথা এটা হ'ল নহয় এই ৰাতিপুৱাখন আকৌ কি হ'ল মানে ৰুঞ্জুন বৌ দেখোন ৰুমত নাই বৌ ঘৰত নাই বাহিৰত আছে চাগে সেইটোনো কি ডাঙৰ কথা হ'ল বৌয়ে কি ৰুমৰ বাহিৰত নোলায় নেকি নহয় মই বাহিৰত সকলোতে চালোঁ ক'তোৱেই নাই আৰু বৌটো ৰাতিপুৱাই এনেকৈ ক'লৈকো নাযায় কথাটো কিন্তু চিন্তা কৰিবলগীয়া ৰ'বচোন মই আকৌ এবাৰ চাই লওঁ দেউতা ৰুঞ্জুন ঘৰত নাই ৰুঞ্জুন নাই মানে মানে ৰুঞ্জুনক বিচাৰি পোৱা নাই মই বিচাৰিছোঁ মইনাই বিচাৰিছে ক'তো নাপালোঁ ইমান ৰাতিপুৱাইতো অন্যদিনা ক'লৈকো নাযায় আজি বা ক'লৈ গ'ল ঘৰতো নাই কি কৈছ ভালকৈ চাচোন মই সকলোতে বিচাৰিছোঁ দেউতা কিন্তু ক'তো পোৱা নাই কালি ৰাতি মই টোপনিৰ পৰা এবাৰ সাৰ পাওঁতে তাইক বিচনাতে দেখিছিলোঁ কিন্তু ৰাতিপুৱা উঠি দেখোঁ নাই ফোনটো আছেনে নাই ফোন কৰিছিলোঁ কিন্তু ফোন চুইচ অফ হয় নেকি মাৰ ক'ত মা ভিতৰতে আছে মাৰক এবাৰ সুধচোন দেউতা মায়েনো কি গম পাব কিন্তু দেউতা মোৰ কথাবোৰ ঠিক লগা নাই ভগৱানে নকৰক আমাৰ ঘৰলৈ যেন বিপদৰ আগজাননী তেনেকুৱাই অনুভৱ হৈছে ঠিক তাকেইতো নহ'লে ৰুঞ্জুন হঠাতে ক'লৈ গুচি যাব
বৰি কোৱা কিয় মাতিছিলা? মানে এনেকৈ ফোন কৰি নিজান ঠাইলৈ মাতিলে মনটো কিবা ভাল লাগি যায়। মই ছিৰিয়াছ। অঁ ময়ো কোৱা। আচলতে ছিৰিয়াছ কথা এটা ডিছকাছ কৰিবলৈহে মই মাতিছিলোঁ। অ'কে আই এম ৰেডি কোৱাচোন। আজিৰ পৰা আমি আৰু এনেকৈ লগ নকৰোঁ। হা তুমি ধেমালি কৰিছা ন? নাই কৰা। তুমি নাজানা ইয়াৰ মানুহে কি কথা উলিয়াইছে। কি কথা বুজা নাই? মানে তুমি আৰু মই যে এনেকৈ লগ কৰি কথা পাতোঁ, তোমাৰ বাইকত মই বৰমাহঁতৰ ঘৰলৈ যাওঁ, সেইবিলাক কথাকে সন্দেহ কৰি মানুহে মিছা বদনাম উলিয়াইছে। কি? আৰু এইবিলাক কথা মোৰ মাৰ কাণতো পৰিছে। গতিকে আমি আৰু লগ নকৰাই ভাল হ'ব নেকি? মানে আমি আৰু এনেকৈ লগ কৰি কথা নাপাতোঁ। হয় নেকি? ঠিক আছে, যদি তুমি সঁচাকৈ সেইটোৱে ভাবিছা তেনেহ'লে সেইটোৱে হওক। কিন্তু আজি মোৰো তোমাক এটা কথা ক'বলগীয়া আছে। কি? যিজনী ছোৱালীয়ে খুৰা আৰু খুৰীক বেলেগৰ কথা নুশুনিবলৈ উপদেশ দিছিলে, আজি সেইজনী ছোৱালী হঠাৎ হ'ল কি? ইমান পৰিৱৰ্তন! আৰে মানুহে যিকোনো কথা ক'ব, সেইবুলি তুমি? হ'ব দিয়া, মোৰ লগত যদি এনেকৈ বাইকত ক'ৰবালৈ গ'লে, মোৰ লগত কথা পাতিলে, খুৰা খুৰীৰ ঘৰলৈ একেলগে গ'লে তোমাৰ বদনাম হয় বুলি ভাবিছা, তেনেহ'লে আজিৰ পৰা ময়ো তোমাক বদনাম হ'বলৈ নিদিওঁ। আৰু খুৰাৰ ঘৰলৈ যদি যাব নালাগে মোক কৈ দিবা, মই নাযাওঁ, একো ডাঙৰ কথা নহয়। কিন্তু মই এটা কথা, বাদ দিয়া। মইনা, তই ৰাতিপুৱা কেই বজাত উঠিছিলি? মই 5টামান বজাতে উঠিলোঁ। তাৰ মানে ৰঞ্জন হোৱাৰ পৰা উঠাটো তই গম পাৱ? নাই, মই একো গম নাপাওঁ। ৰাতিপুৱা মই আগফালৰ দুৱাৰখন ঠিক খুলিবলৈ লওঁতেই দেখিছোঁ দুৱাৰখন জপাই থোৱাহে আছে। মই ভাবিছোঁ মোতকৈ আগতে কোনোবা উঠিলে। তাৰ মানে ৰঞ্জন আগতে উঠাটো হয়? এইখন ঘৰত থাকিলে মই পগলা হৈ যাম। মানুহে ৰাতিপুৱা ৰাতিপুৱা ভাল কথা চিন্তা কৰে, কিন্তু আমাৰ নাই। এতিয়া আকৌ ঘৰৰ পৰা মানুহেই নোহোৱা হৈ গ'ল। মলয়া, তুমি এজনী ছোৱালী আহি ঘৰখন কেনেকৈ ধ্বংস কৰি থৈ গ'ল আপুনি দেখিলে নহয়। এতিয়া আকৌ ঘৰখনৰ পৰা মানুহ নোহোৱাই হৈ গ'ল। এইবোৰ মানুহ মানসিক ৰোগেই নেকি? মই একো ধৰিব পাৰোঁ। একেটা কথাকে চেপেটা কৰি আছা কিয়? আমাৰ আৰু অন্য কাম নাই নেকি? কোনোবাই কাণ্ডজ্ঞান নোহোৱাকৈ কিছুমান কাম কৰিব আৰু আমি মিছাতে টেনশ্যন ল'ব লাগে? বাহ, এইটো কেনেকুৱা কথা বাৰু? কাবেৰী, তোৰ বয়স বাঢ়ি গৈছে যদিও কোনো কথাই গাত লগা নাই। ক'ত কেতিয়া কেনেকৈ কথা ক'ব লাগে তই নাজানো নেকি? তাইনো কি বেয়া কথা? তুমি মনে মনে থাকা, ৰঞ্জন নোহোৱা কথাটো তোমালোকে সহজভাৱে লোৱা নোলোৱা সেইটো তোমালোকৰ নিজৰ কথা। কিন্তু এইটো সহজ কথা হৈ থকা নাই। ভগৱানে নকৰক যদি কিবা অঘটন হয় তেতিয়াহ'লে কিন্তু ডাঙৰ কথা হ'ব। ভগৱানৰ কৃপাত এইখন ঘৰত আজিলৈকে কোনো ধৰণৰ অঘটন ঘটা নাই। ভগৱানক প্ৰাৰ্থনা কৰা যাতে ভৱিষ্যতত কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয়। তোমালোকৰ টেনচন নহ'ব পাৰে, মোৰ কিন্তু হৈছে। আৰু এটা কথা, মুখখন থাকিল বুলিয়ে কোনেও মুখেৰে যিটি কথা কৈ দিব নালাগে। ঠিক আছে ঠিক আছে। আচ্ছা বাৰু হ'ব। নাই নাই, এনেই মই জাষ্ট কথাখিনি সুধিছিলোঁ। ঠিক আছে বাৰু। দেউতা, এতিয়া কি কৰোঁ? তেওঁ ফোনটো ৰিচিভ কৰা নাই। একো কৰিব নালাগে, তাইৰ মাকলৈ ফোন কৰ। মাকৰ ঘৰলৈ নগৈ কলৈ যাব? আমাক একো নোকোৱাকৈ গৈ ভয় খুৱাইছে। মনে মনে থাক কাবেৰী, মুখত আহিল বুলিয়ে সকলো সময়তে যিটি কথা নকবি। আজি এইখন ঘৰৰ পৰা ৰঞ্জনৰ ঠাইত যদি তই নোহোৱা হ'লিহেঁতেন সকলোৱে একে টেনশ্যনে ল'লেহেঁতেন। ৰঞ্জনৰ মাক দেউতাকলৈ ফোন কৰ, তালৈকো যাব পাৰে, এবাৰ সুধিছা। ঠিক আছে। মইনা, মহাৰাণীৰ লগত তোৰ বৰ মিতিৰালি নহয়, তোক কৈ থৈ যোৱা নাই, কলৈ গৈছে? নাই বাইদেউ। এক মিনিট, ফোন লাগিছে। নাই মানে কেতিয়াৰ পৰা নাই? হয়তো তাই আহি আছে, পোৱাহি নাই। ইমান চিন্তা কৰিব নালাগে, তই ফোন এটাকে কৰচোন।
ফোন এটাকে কৰো ৰব এনেকৈ নাই বুলি কলে আকৌ ভয় লাগি যায় নহয় ইমান চিন্তা কৰিব নালাগে তাই সৰু ছোৱালী নহয় নহয় ফোন এটা কৰি সুধিলেই হ'ল লাগিছেনে তাই ফোনটো দেখোন চুইচ অফ ৰঞ্জুন আছেনে মানে ক'ত ৰঞ্জুন গৈ পোৱাই নাই নেকি নহয় ৰবাচোন মই বুজা নাই মানে মা ভালকে কোৱাচোন কথাবোৰ কি হৈছেনো তুমি ৰুণক বিচাৰি ইয়ালৈ ফোন কৰিলা যে কিয় তাত তোমালোকৰ ঘৰত নাই নেকি মৃতিক মানে মা মই আজি অফিচলৈ সোনকালে গৈছিলোঁ অঁ আৰু ৰঞ্জুন ঘৰলৈ যোৱা কথা ভাবিছিলোঁ তাই গৈ পালে নেকি খবৰ এটা লওঁ মানে তাইৰ ফোনটো মই ট্ৰাই কৰি পোৱা নাই হয় নেকি কিন্তু তাইতো এতিয়ালৈকে আহি পোৱা নাই আৰু কালি ৰাতি আমি ফোনত কথা পাতোঁতে তাই ঘৰলৈ অহা কথা একোৱে পোৱা নাছিল মানে মা কথাবোৰ ৰাতিহে ফাইনেল হৈছিল ঠিক আছে বাৰু মা মই আপোনাক পিছত ফোন কৰিম এতিয়া ৰাখিছোঁ মৃতিক শুনাচোন তুমি হেল্ল' ৰুণ ইমান ৰাতিপুৱাই ঘৰলৈ কিয় আহিব কি কথা মৃতিকৰ কথাবোৰো আজি কিবা বেলেগ বেলেগ যেন লাগিল হে ভগৱান কিবা বিপদৰ আগজাননী নহয়তো তাৰমানে ৰঞ্জুন ঘৰতো নাই তালৈ যোৱা নাই দেউতা তালৈ যোৱা নাই বুলি নাভাবিবি মাকৰ ঘৰলৈ নগৈ ক'লে যাব মাকে হয়তো মিছা কথা কৈছে মায়ে মোক মিছা কথা নকয় মুঠতে ৰঞ্জুন যে মাকৰ ঘৰলৈ যোৱা নাই সেইটো খাটাং ঘটনাটো সৰু হৈ থকা নাই ৰঞ্জুন তালৈকো যোৱা নাই যদি অশ্ৰু কি হ'ল তই এনেকে তহঁতক এনেকে থকা দেখিলে মোৰ ভয় লাগে অ কি হৈছে কচোন নহয় মানে এইমাত্ৰ মৃত্যুকে ফোন কৰিছিল মোক কথা এটা সুধি বৰ চিন্তাতহে পেলালে মৃত্যুকে অ এনেকে চালে বেৰে কিয় কোবাইছ কথাটো ক মৃত্যুকে সুধিছিল ৰুণ ইয়ালৈ আহিছে নেকি মানে ৰুণ সেইখন ঘৰত নাই ঘৰত নাই যদি তাই গ'ল ক'লৈ তাইতো ইয়ালৈকো অহা নাই কথাষাৰ শুনাৰ পৰা মোৰ মনটো যে কিবা বেয়াই লাগি আছে ৰচোন নাই মানে কেতিয়াৰ পৰা নাই হয়তো তাই আহি আছে পোৱাহি নাই ইমান চিন্তা কৰিব নালাগে তই ফোন এটাকে কৰচোন অঁ ফোন এটাকে কৰো ৰ'ব এনেকৈ নাই বুলি ক'লে আকৌ ভয়ে লাগি যায় নহয় ইমান চিন্তা কৰিব নালাগে তাই সৰু ছোৱালী নহয় নহয় ফোন এটা কৰি সুধিলেই হ'ল লাগিছেনে তাই ফোনটো দেখোন চুইচ অফ এইটো মোৰ প্ৰবৃত্তি জন্মগত স্বভাৱ মই বয়সত ডাঙৰ মই যিয়ে নকৰোঁ কিন্তু তোৰ পত্নীয়ে কৰিলে কি মোক ভালকৈ মাত এষাৰ দিয়েনে তুমি বয়সত আৰু সম্বন্ধত ডাঙৰ হোৱাটোৱে তোমাৰ প্ৰব্লেম মা এনেকৈ কাকো নোকোৱাকৈ গৈ আমাক ভয় খুৱাব বিচাৰিছে চিম্পেথি আদায় কৰিব খুজিছে কোনোবাই হয়তো এইবোৰ কথাত ভয় খাব পাৰে কিন্তু মই এইবোৰ ভাবি নাথাকোঁ কাৰণ মই জানোৱে তেওঁ আকৌ উভতি আহিব আমি মানে অকণমান গুৰুত্ব দিব লাগে হয় নেকি মই
এটা বেলেগ কামত হিয়ালৈ আহিছোঁ, মানে ৰঞ্জনক বিচাৰি। আৰু আপোনালোকৰ কথাবোৰৰ পৰা গম পাইছোঁ যে ৰঞ্জন ইয়াত নাই। ৰঞ্জনক বিচাৰি।